আজি প্রতিবাদ বুলি নহয়, আজি আমি ন্যায় ন্যায় বিচারি পেলাই আমি রাহুল গান্ধী অসমত আজি পদার্পণ করিব। আমগুৰিত লগত মোৰ আবেগ জড়িত আছে, মোৰ দেউতার গোটেই জীবন আমগুৰিৰ লগত জড়িত হৈ আছিলে, শিৱসাগৰৰ লগত জড়িত হৈ আছিলে, আৰু ইয়াৰ পৰাই তেওঁ বিদায় লৈছিলে। আজি রাহুল গান্ধী যেহেতু অসমত ভৰি দিব আৰু তেখেত আজি ইয়াত আহিব, আমি ন্যায় বিচাৰিম। তেওঁ ন্যায় দিবলৈ আহিছে, আমাৰ সকলো আমগুৰিবাসী ৰাইজে, গৰিহাগৰ শিৱসাগৰৰ ৰাইজে আমি ন্যায় বিচাৰিছোঁ। যে মই যিটো অভিযোগ উঠাইছিলোঁ, মই যিটো কমপ্লেইন দিছিলোঁ, তাৰ একো মই হেৰি নাপালোঁ। আৰু যিটো দল মনে প্ৰাণে ভাল পাওঁ, সেই দলটোৱে মোৰ কথাখিনি নুশুনি, এই ৰাইজৰ কথাখিনি নুশুনি মোক বহিষ্কাৰ কৰি দিলে। আজি মই অনুৰোধ কৰিম, আজি আমি সকলোৱে মেমৰেণ্ডেম দিম যাতে এই মানে উইথড্ৰলটো, মানে এই এক্সপালশ্যনটো তেখেতলোকে যাতে উঠায় আজি আমাক, আৰু আমাক ন্যায় দিয়ে। তেখেতৰ ন্যায় যাত্ৰাৰ যি এজেণ্ডা আছিলে, তাৰ ভিতৰত এক অন্যতম এজেণ্ডা আছিল যে ন্যায় মহিলাৰ ন্যায় পক্ষত, কিন্তু আপুনি তেওঁৰ দলৰে হৈ আপুনি ন্যায় নাপালে। প্ৰদেশ কংগ্ৰেছৰ পৰা যি অসম প্ৰদেশ কংগ্ৰেছে আপোনাৰ কথা নুশুনিলে, আপোনাৰ অভিযোগ নুশুনিলে, আৰু এটা কথা ক'ব গ'লে যে আপোনাৰ ডি এন এত আচলতে কংগ্ৰেছ দলটো সম্পৃক্ত হৈ আছে, আপুনি আবেগিকো দেখা পোৱা গৈছে। দেউতাই গোটেই যিহেতু জীৱন আচলতে কংগ্ৰেছ দলৰ হৈ আমগুৰি হৈ কৰিলে, তাৰ মুহূৰ্তত আপুনি পুনৰবাৰ, মই একেটা প্ৰশ্নই কৰিম, প্ৰতিবাদ কৰিবলগীয়া হৈছে, কি ক'ব এই বিষয়ে? আমি প্ৰতিবাদ কৰা নাই, আমি সত্যগ্ৰহত বহিছোঁ আৰু আমি ন্যায় বিচাৰিছোঁ। মই এইটো প্ৰতিবাদ বুলি নকওঁ, এইটো তেওঁ ন্যায় দিবলৈ অসমলৈ আহিছে, আমি সকলোৱে ন্যায় বিচাৰিছোঁ।